নমস্কাৰ বন্ধুসকল, আপোনালোক কেনে আছে? আশা কৰিছোঁ বন্ধুসকল আপোনালোক সকলো বহুত ভালে আছে। বন্ধুসকল, আজি মই এটা ইনকিউবেটাৰ বনাইছোঁ আৰু এই ইনকিউবেটাৰ মেচিনটো মই কেনেকৈ বনাইছোঁ তাৰ বিষয়ে অলপ আপোনালোকক ক'ম। আৰু ইনকিউবেটাৰ মেচিনটো মই ফাৰ্ষ্ট হওঁ কেনেকৈ বনাব লাগে ঠিক সেইদৰে মই বনাব পৰা নাই, সেইকাৰণে সকলোলৈ মোৰ চৰি। আপোনালোকে দেখি আছে মই কেনেকৈ এইটো বনাইছোঁ। এটা সৰু কাৰ্টনেৰে মই বস্তুটো লগাই আৰু মই এইটো এচিটো দিছে এনেকুৱা এটা চিষ্টেম কৰিছোঁ এইটো বেটাৰীটো চলিব পাৰে। ভিতৰত যিখিনি বাল্ব লগাইছোঁ মই এইখিনি বেটাৰী চিষ্টেম বাল্ব লগাইছোঁ, বাইকৰ বেকলাইট এনেকৈ মই বস্তুটো বনাইছোঁ। আৰু এইটো হৈছে এটা স্প্ৰে, এইটো স্প্ৰে মই হিউমিডিটি বঢ়োৱাৰ কাৰণে এইটো স্প্ৰে মাৰোঁ, কাৰণ মোৰ হিউমিডিটি ফায়াৰ নাই মোৰ তাত। সেইকাৰণে মই অলপ চেক কৰি আছোঁ, পিছত মই এটা ডাঙৰ মেচিন বনাম। এতিয়া চেকৰ কাৰণে মই সৰু এটা মেচিন বনাইছোঁ। বন্ধুসকল, আপোনালোকে কমেণ্টত মোক জনাব এইটো কেনেদৰে হৈছে নে নাই, বা কিবা হ'লে আপোনালোকে মোক সহায় কৰিব বিচাৰে যদি সহায় কৰিব, মই কাৰণ নতুন মানুহো ইমান নাজানো এইটো বিষয়ত। আৰু খুব ধুনীয়াকৈ গ্ৰথ হৈছে। মই কণীখিনি ফ্লেশ্বলৈ দেখিছোঁ, বহুত ভাল ৰিজাল্ট আহিব বুলি আশা কৰিছোঁ। আপোনালোকে বাহিৰৰ পৰা চাব পাৰে কেনেকৈ কণীবিলাক মই ভিতৰত ৰাখিছোঁ। ইয়াত থাৰ্মোমিটাৰ ৰাখিছোঁ ভিতৰত এক চাইডত। মোৰ আশা 100% মই ৰিজাল্ট পাম, আৰু আপোনালোকক মই দেখুৱাম পিছত মই ৰিজাল্ট কেনেকুৱা হৈছে।